এইবাৰ আমি প্ৰিলিমিনাৰী পৰীক্ষা নাপাতো মেইনছ আৰু ভাইভা ভচিৰ মাজেদিয়ে আমি পৰীক্ষাৰ ৰিজাল্ট দিম অৱশ্যে এঘাৰ লাখ ছাত্ৰ ছাত্ৰীয়ে যেতিয়া একৈছশ পৰীক্ষা কেন্দ্ৰত পৰীক্ষা দিব ই এটা ভীষণ ভীষণ প্ৰত্যাহ্বানমূলক হ'ব কেনেকৈ পৰীক্ষা পাতিব পাৰিম একৈশ স্কুল কলেজ ই এটা ডাঙৰ প্ৰত্যাহ্বান হ'ব চৰকাৰী বিষয়াসকলে এই বিষয়ে আলাপ আলোচনা আৰম্ভ কৰিছে ৰাইজৰো সহযোগিতা লাগিব কি ধৰণে পৰীক্ষা বিতৰ্কৰ ওপৰত ৰাখিবৰ কাৰণে ৰাইজৰো আমি সহায় লব পাৰো তাৰ বিষয়ে আমি চিন্তা চৰ্চা কৰিছো সময়ত আমি আপোনালোকক কওঁ তিনি অক্টোবৰৰ পৰা পুলিচৰ ইণ্টাৰভিউ আৰম্ভ হব তাত এনেকুৱা কোনো অসুবিধা নাই যোৱাবাৰ যেনেকে নিযুক্তি হৈছিল এইবাৰো হব আৰু শিক্ষকৰ নিযুক্তিৰ ক্ষেত্ৰতো আমি ইতিমধ্যে এইবিলাকত নিশ্চিত কোৱালিফিকেশ্যন লাগে কাৰণে কেণ্ডিডেটৰ সংখ্যাও কম কিন্তু তৃতীয় আৰু চতুৰ্থ শ্ৰেণীত এইবাৰ অসম্ভৱ প্ৰাৰ্থীয়ে আবেদন কৰিছে সৰ্বমুঠ ওঠৰ লাখ আবেদন এই চৈধ্য হাজাৰ পষ্টৰ কাৰণে আমাৰ ওচৰলৈ আহিছে যি কি নহওক দুই এজনে সুধি আছে যে ছিলেবাছ কেতিয়া দিব মই অহা পৰহি বা মেক্সিমাম চৌথা দিনাৰ ভিতৰত চিলেবাছ দুখন প্ৰকাশ কৰিবৰ বাবে মই ৰিক্ৰুইটমেণ্ট কমিশ্যনক নিৰ্দেশ দিছোঁ আৰু মই ভাবোঁ যে ইয়াৰ পিছত এই পৰীক্ষা সম্পৰ্কীয় আপোনালোকে যি কথা বুজিব খোজে জানিব খোজে ইয়াৰ পিছত ৰিক্ৰুইটমেণ্ট কমিশনে আপোনালোকক জনাই থাকিব মই মুখ্যমন্ত্ৰী হিচাপে এই প্ৰক্ৰিয়াটোৰ পৰা খুব প্ৰয়োজন নহ'লে আজিৰে পৰা আঁতৰত থকাটো উচিত হ'ব অৱশ্যে ক'ৰবাত ভুল ভ্ৰান্তি থাকিলে ক'ৰবাত কিবা বুজাত অসুবিধা হ'লে ক'ৰবাত স্পষ্টীকৰণৰ প্ৰয়োজন হ'লে নিশ্চয় মই আপোনালোকক এই ধৰণে ফেচবুক লাইভে হওক বা সাংবাদিক মেলত আহি আপোনালোকক মই বুজাবৰ বাবে বা আপোনালোকক চৰকাৰৰ স্থিতি স্পষ্ট কৰিবৰ বাবে